গুড মৰ্নিং সকলোকে। কি খবৰ আপোনালোকৰ? ভালনে? ৰাতিপুৱা মই অকণমান ইফালে ওলাই গৈছিলোঁ। চাওকচোন বাগানৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে, চাৰিওফালে সেউজীয়া। মোৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ মিঠাই। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। মিঠাইটো বনাবলৈ লৈছোঁ মই নাৰিকল পাউডাৰ এবাটি আৰু চেনি লৈছোঁ অকণমান। নাৰিকল পাউডাৰখিনি মই এতিয়া মিক্সিতে পিচি আনিমগৈ আৰু চেনিখিনিও মই মিক্সিতে পিচি আনিমগৈ গৈ পিনি। এইফালে লিকুইড গাখীৰ এপেকেট লৈছোঁ আৰু পাউডাৰ গাখীৰ 4 পেকেট লৈছোঁ। যিমান পৰিমাণে আপোনালোকে চেনি খায় সিমান পৰিমাণৰ দি ল'ব পাৰে। মই কিন্তু অকণমান লৈছোঁ। এইখিনি গোটেইখিনি মই মিক্সিত পিচি আনোগৈ, চেনিখিনি আৰু নাৰিকল পাউডাৰখিনি। আৰু এইখিনি পিচি মেলি আনিলোঁ, নাৰিকল পাউডাৰখিনি আৰু চেনিখিনি। এইফালে নিকি চাওকচোন মণি বেগ এটা বনাই দিছিলোঁ, তাই মণি বেগটোৰ লগতে খেলি আছে। নাৰিকল পাউডাৰখিনি মই কাঁহী এখনতে উলিয়াই ল'লোঁ আৰু এইফালে চেনিখিনিও দি লৈছোঁ। আৰু দি লৈছোঁ মই পাউডাৰ গাখীৰ 4 পেকেট। এই গোটেইখিনি মই হাতেৰে ভালদৰে মিক্স কৰি ল'ম। এতিয়া দি লৈছোঁ মই লিকুইড গাখীৰটো। লিকুইড গাখীৰটো অলপ অলপকৈ দিছোঁ, একেবাৰে দি দিয়া নাই, নহ'লে আকৌ পিছত ঢিলা হৈ যাব পাৰে। আৰু এয়া মঠি মেলি হৈ গ'ল। এতিয়া মই ইয়াতে মাজতে দুভাগ কৰিছোঁ, এভাগত মই এতিয়া ফুড কালাৰ অকণমান দি ল'ম। আপোনালোকে যিকোনো কালাৰৰ ফুড কালাৰ দিব পাৰে। আনফালে কাঁহী এখনতে মই পলিথিন এডোখৰ দি লৈছোঁ। পলিথিনখনতে মই ঘিউ অকণমান লগাই লৈছোঁ। ফুড কালাৰ নিদিয়া ভাগটো মই এনেদৰে বনাই লৈছোঁ। এইখিনি মিলাই পিনি হৈ গ'ল। যোনখিনি মই ফুড কালাৰ দিছিলোঁ ইয়াৰ ওপৰতে দি লৈছোঁ আৰু এনেদৰে মই কৰি লৈছোঁ। পলিথিনখনেৰে এতিয়া মই ইলুটি সিলুটি কৰি পিনি এনেদৰে ষ্টেপ বনাই ল'ম। এনেকুৱাকৈ বনাই লৈছোঁ মই। এইখিনি আধা ঘণ্টামান কাৰণে মই ফ্ৰিজত থৈ দিমগৈ টান হ'বলৈ। আৰু এয়া আধা ঘণ্টামান পাছতে উলিয়াই আনিছোঁ। এতিয়া মই এইখিনি কাটি ল'ম।
এয়া চাওকচোন ইমান ধুনীয়া লাগিছে দেখিবলৈ গোটেইখিনি কাটি মেলি মই প্লেটখনতে উলিয়াই ল'লোঁ যদিহে আপোনালোকে এই মিঠাই ভিডিঅ'টো যদি ভাল পালে লাইক কমেণ্ট কৰি দিব আজিলৈ বাই বাই